আপোনালোকে নিশ্চয় ইয়াৰ কৃষকসকল আছে, তেওঁলোকেতো আপোনালোকক কৈ আছে যে তেওঁলোকৰ কি অৱস্থা আজিৰ দিনত যি বান আহিছে। বানটো প্ৰত্যেক বছৰে হয়, এই অঞ্চলখন বানে মানুহক বহুত ক্ষতিগ্ৰস্ত কৰি গৈ থাকে, মানে বছৰত দুবাৰ তিনিবাৰ, এইবাৰ ফাৰ্ষ্টত যদি আহিছে এতিয়ালৈকে বানৰ দিন বাকী আছে। গতিকে আপোনালোকৰ জৰিয়তে এটা কথা ক'ব বিচাৰোঁ, এইসকল মানুহ হৈছে দুখীয়া মানুহ, তেওঁলোকে বেংকৰ পৰা ঋণ লৈ তেওঁলোকে কোনোবা আছে 20 বিঘা 30 বিঘা ধান খেতি কৰিছে, তেওঁলোকে একমাত্ৰ তেওঁলোক কোনো ব্যৱসায়ী নহয়, ডাঙৰ ব্যৱসায়ীও নহয়, তেওঁলোকে হৈছে কৃষক। কৃষক তেওঁলোকে এই খেতিপথাৰত যদি ধান খেতি হয়, তেওঁলোকে মৰাপাট খেতি হয়, তেওঁলোকে শাক পাচলি কিছুমান মানুহে কৰে, এইসকল মানুহে একমাত্ৰ তেওঁলোকে খেতিৰ ওপৰত তেওঁলোকে ভৰসা কৰে। কিন্তু এই বৰষাটো তেওঁলোকৰ একদম নাইকিয়া কৰি দিছে। যি বান আহিছিলে আপোনালোকে দেখা পাইছে, এই অঞ্চলটো আমাৰ চাংমাজি মিকিৰ পাতাৰ চাংমাজি আমাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত 1 নম্বৰ ৱাৰ্ড, 2 নম্বৰ ৱাৰ্ড, 5 নম্বৰ ৱাৰ্ড, 9 নম্বৰ ৱাৰ্ড, এইসকল মানুহে বহুত মানে এই কৃষকসকলে কষ্ট কৰিবলগীয়া হৈছে। আৰু আপোনালোকৰ জৰিয়তে এটা কথা ক'ব লাগিব যে আমাৰ হোজাই জিলা উপায়ুক্ত মহোদয়ক যে এইসকল মানুহক অকণমান আপোনালোকে অকণমান যদি দৃষ্টিগোচৰ কৰে তেনেহ'লে এইসকল মানুহে নিশ্চয় কিবা না কিবা এটা পাব আপোনালোকৰ জৰিয়তে। মই কৈ আছোঁ যে মোৰ 1 বিঘা 20 বিঘা মাটি, ইয়াতে এনেকুৱা মানুহে খেতি কৰে, কিছু দ' মাটি হয়, 10 বিঘা 20 বিঘা 15 বিঘা এনেকুৱা খেতি কৰি থাকে, সব ধান লৈ গৈছে প্লাৰে। এতিয়া আমাৰ কোনো চলিবাৰ কোনো উপায় নাই, কোনো প্ৰকাৰে চলিব পৰা নাই। যদি চৰকাৰৰ পৰা কোনো এটা সহায় দিয়ে বা আমাৰ এই লোনখিনি মাফ দিয়ে, আপোনালোকে মোৰ অলপ ভাল হয় চলিবলৈ। বহুত মানুহে ইয়াত লৈছে লোন, কৃষি লোন লৈ পেলাই খেতি কৰিছে, 15-20 বিঘা মাটি খেত কৰা, আইৰত খেতি বহুত টকাৰ কথা। আপোনাৰ কেইবিঘা মাটি হ'ব নষ্ট হৈছে? আমাৰ 20 বিঘা মাটি হয়। ধান কিমানকৈ হয়? ধান 25 মোন, একদম কম হ'লে 25 মোন, 27 মোন ধান কাটিব পাৰিছে? নাই, এক মুঠি ধান কাটা নাই এতিয়া। কিমান টকাৰ হ'ব ধান খেতি নষ্ট হৈছে? আমাৰ প্ৰায় 70-80 হাজাৰ টকামান গ'ল খেতি। এতিয়া চৰকাৰক কি দাবী জনাব? আমি জনাইছে কিবা সহায় কৰিলে আপোনালোকে মোক খোৱা হয় চৰকাৰৰ পৰা মই জনাইছোঁ। পঞ্চায়ত